পাপৰি প্ৰথম কথা যে কৃত্ৰিম বান হলে যি ধৰণৰ এটা সমস্যাত পৰে গুৱাহাটী মহানগৰী কিন্তু কৃত্ৰিম বান গলেও সমস্যাত পৰে মই এইখিনি মুহূৰ্তত হাতীগাঁৱত উপস্থিত আছো আৰু হাতীগাঁৱৰ যেটো পথ সেই পথটো দেখুৱাইছো পুনতে সক হাতীগাঁও পথটো প্ৰায় ঠাই ঠাই এতিয়া দ গাঁত তাৰ সমান্তৰালকৈ এইদৰে বেৰিকেড দি ৰাখিছে যিসমূহ দ গাঁত আছে আৰু ইয়াৰ যিসকল স্থানীয় লোক আছে তেওঁলোকে যথেষ্ট সমস্যাত পৰিছে বা এই পথেৰে যোৱা প্ৰতিজন পথচাৰী সমস্যাত পৰিছে মই অকমান দাদা আপোনালোকৰ ওচৰলৈ আহিছো আপোনালোকে এয়াই স্থায়ী বাসিন্দা এফালে ঘূৰি দিলে ভাল হ'ব অকমান আপোনালোকৰ লগত কথা পাতিম কি বান কৃত্ৰিম বানৰ সমস্যাটো গ'ল এতিয়া ৰাস্তাৰ এইটো সমস্যা আপোনালোকৰ সন্মুখতেই দ গাঁত বিভাগীয় কৰ্তৃপক্ষ একো আহি পিনে নাচাই নেকি সমস্যাবোৰ নাই এইটো ৰাস্তা যেতিয়া বনাইছিল তেতিয়া এইটো ধৰক কোনো ইঞ্জিনিয়াৰ কোনো নাহে লেবাৰে যিখিনি কৰে আৰু এইটো লেবাৰৰে এইটো গোটেই ৰাস্তাটো যিটো লেভেল মিলাইছে লেবাৰে মিলাইছে কোনো বিভাগীয় মানুহ নাই গতিকে এনেকুৱাটো হ'বই লেবাৰকেইটাই যিটো মিলাই ইয়াতে ধৰক বনাইছে আপুনি চব চাব গেপত মাজত এটা ৰ' নাই সেই ৰ'টো নহ'লেতো ইটাবিলাক নিজে নিজে উঠি যাবই এইবিলাক চাব লাগে ডিপাৰ্টমেণ্টে নাচায় গতিকে এনেকুৱা হৈছে আৰু এতিয়াতো দ গাঁত হৈছে ট্ৰেফিক জামো হৈছে এইটো পুৰা নাই এইটোতো সাংঘাতিক কিমান ৰিক্সা বাগৰিছে কিমান ই ৰিক্সা বাগৰিছে কিমান অটো বাগৰিছে হিচাপ নাই আপোনাৰ বহুত বাগৰিছে গতিকে বহুত ইনজিঅ'ৰো হৈছে বহুত মানুহ অফিচত যাব আহি পেলাই বাগৰি পৰিছে সম্পূৰ্ণ তিতি গৈছে এনেকুৱা স্কুলীয়া ল'ৰা ছোৱালী যোৱাটো যথেষ্ট অসুবিধা হৈছে বা যিসকল লোক এই পথেৰে গৈছে আমি দেখিছোঁ পথৰ সোমাজতে বেৰিকেড দি ৰাখিছে এনেকৈ সমাধান হৈছে সমস্যা নেকি সমস্যা এইটোৰ সমস্যা ক'ব লগা হ'লে বিৰাট ডাঙৰ সমস্যা এই সমস্যাটো হ'ল তাৰমানে ইঞ্জিনিয়াৰ ঠিকেদাৰ আপোনাৰ বাকী চৰকাৰী বিভাগত যিমান মানুহ আছে বিনা অনুপস্থিতিতে এইখিনি কাম হৈছে ফাৰ্ষ্ট যেতিয়া ইহঁতে মাপজোখ কৰিব আহিল তেতিয়া ইঞ্জিনিয়াৰ আছিল বাকী যে 6 মাহ ধৰি কামটো হ'ল নাই কোনো ইঞ্জিনিয়াৰ নাই বা ঠিকেদাৰ নাই কোনো চৰকাৰী বিভাগৰ মানুহ কোনো নাই এতিয়া সেই লেবাৰ মাখান যে কাম কৰিছে সব আনএডুকেটেড এটাৰো লেখা পঢ়া কাৰো নাই সেই গোটেইকেইটা লেবাৰে কি কাম কৰিব ক'ত জোখমাপ ল'ব আপুনি চাওকচোন সেই ফুটাটো কিমান ওপৰত আছে আৰু ৰাস্তা কিমান তলত পানী কেনেকৈ আপোনাৰ ওলাই যাব কওক এই ড্ৰেইনৰ ভিতৰত বস্তা পাৰি কাম কৰিছিল কিমান বস্তা ব্লক হৈ আছে কোনো হিচাপ নাই বস্তা কোনো উঠাই নাই কোনে উঠাব বস্তা সেই বস্তা উঠালে আজি পানী যাবহে পিছফালে ইমান ডাঙৰ মস্ত নদী এটা আছে নাহৰণি পথৰ পৰা ইভাগে পানীয়ে নাই কিন্তু ইভাগে নামঘৰৰ সেই বাইলেনটোৰ পৰা ইভাগে নদী পুৰা ভৰ্তি অভাৰফ্লো হৈ যায় সেই নদীৰ পানী বানপানী বাঁধ ভাঙাৰ নিচিনা ইয়াতে আহি যায় আৰু ইয়াতে গোটেই ৰাস্তাটো শেষ কৰি পেলাইছে পানীয়ে গোটেই শেষ কৰিছে মানে তাতে স্কুলৰ ল'ৰা ছোৱালী বাগৰি গ'ল ই ৰিক্সা টোটো ভেন যিমান য'ত যি আছে চব বাগৰি গ'ল দুটা মাইকী মানুহ ভৰিও ভাঙি গ'ল আমি নিজে দাঙি কেনে হিচাপত এডমিট কৰাই আহিছোঁ কি ক'ব আৰু চৰকাৰেতো ইচ্ছা কৰিলে এইটো 24 ঘণ্টাৰ ভিতৰতে সলভ কৰিব পাৰে কিমান ডাঙৰ মস্ত পাহাৰ কাটি এসপ্তাহৰ ভিতৰতে ৰাস্তা ওলাই দে আৰু এইখিনিতো নাওমান কাম 24 ঘণ্টাৰ ভিতৰতে সলভ কৰি দিব পাৰে এতিয়া পুলিচে বেৰিকেড দি থৈছে নেকি এতিয়া পুলিচে অকল কোনো বিভাগে নাহে এই হাতীগাঁও থানাৰ পুলিচে আহি অলপমান বেৰিকেড দি থয় আৰু ইহঁতে অলপ সাইড টাইট কৰে আৰু এইখিনি গাটা আছে বুলি বাকি কোনো নাই কাৰোৰ কোনো চিন্তা নাই বেলেগ বিভাগ নাই বেলেগ বিভাগৰ কোনো পুলিচ হেৰিয়ে নাই কোনো বিভাগৰ মানুহ নাই ইয়াতে কোনো এটা চৰকাৰী বিভাগৰ মানুহে নাই ইয়াতে ধন্যবাদ জনাইছো খুব সুন্দৰ কথা তেওঁলোকে কৈছে যে যিটো ধৰণৰ সমস্যা আৰু মই এইখিনি মুহূৰ্তত দেখুৱাইছোঁ চক ইয়াত বেৰিকেড দি আপুনি যদি চাই কেমেৰা পাৰ্চন হৰি বৰুৱাই দেখুৱাব পথৰ সোমাজতে বেৰিকেড দি ৰাখিছে এটা দ গাঁত চক এখন স্কুল বাছ এখন ৰয়েল গ্লোবেল ইউনিভাৰ্চিটিৰ এখন বাছ এই বাছখন যাবৰ বাবে কেনে অসুবিধা হ'ব সেয়া হয়তো নকলেও হ'ব চাৰিচকীয়া সৰু বাহনখন যাওঁতে কেনেধৰণৰ সমস্যা হৈছে এনেধৰণৰ এটা এইখিনি মুহূৰ্তত আৰু এইদৰে আচলতে যিসকল লোক দুচকীয়া বাহন লৈ আহিছে তেওঁলোকে এইদৰেই ফুটপাথেৰে তেওঁলোকে বাহনসমূহ লৈ গৈছে মূল যিটো পথ আছে সেই পথেৰে নিয়াত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে আৰু এয়া চাওক বাছৰ পৰা নামিছে এয়া স্কুল বাছৰ পৰা নামি কণ্ট্ৰেক্টাৰে এই যিটো পথত যি বেৰিকেড আছে এই বেৰিকেড আঁতৰাব বাছখন যাব তাৰপিছত আকৌ বেৰিকেডখন দিব এনেধৰণৰ এটা দৃশ্য গুৱাহাটী মহানগৰত সুলভ হৈছে এয়া হয়তো আপুনি ক'তোৱেই নেদেখিব হয়তো ৰাস্তাৰ গাঁৱৰ ভিতৰুৱা অঞ্চলতো এনে দৃশ্য নেদেখিব এতিয়া চাওক আকৌ বেৰিকেডখন তেওঁ দি ৰাখিছে টানি ৰাখিছে যাতে তাত এটা দ গাঁত আছে এই ধৰণৰ দৃশ্য গুৱাহাটীত দেখিব আৰু গুৱাহাটীৰ যি উন্নয়নৰ কথা কয় চৰকাৰে সেয়া উন্নয়ন হৈছে নে নাই প্ৰকৃত ছবিখন এই দৃশ্যসমূহ দেখিলে গম পাব তীব্ৰ এটা যান জঁট সৃষ্টি হৈছে পাপৰি এইখিনি মুহূৰ্তত এয়া হৈছে হাতীগাঁও পথ
আপুনি যদি চাই গণেশগুৰিৰ পৰা লালমাটিলৈ বা লালমাটিৰ পৰা গণেশগুৰিলৈ যোৱা যিটো দিশ আছে এই দিশত আপুনি এনেধৰণৰ দৃশ্য দেখিব এইদৰে এটা দ গাঁত সৃষ্টি হোৱাৰ পাছতো কিন্তু লোক নিৰ্মাণ বিভাগৰ ফালৰ পৰা কোনো লোক আহি ইয়াত উপস্থিত হোৱা নাই কোনো লোক আহি এই সমস্যাবোৰ সমাধান কৰা তেওঁলোকে চেষ্টা কৰা নাই বা বালি বা হিল বা ইটা পেলোৱাৰ কোনো ধৰণৰ তেওঁলোকে যোগাৰ কৰা নাই এনেধৰণৰ এটা সমস্যাত পৰিছে কৃত্ৰিম বানৰ সমস্যাটো আছেই কৃত্ৰিম বানৰ সমস্যাটো হ'ল তাৰ পাছত এতিয়া বাটপথৰ সমস্যা এয়া মাত্ৰ এটা জ্বলন্ত উদাহৰণ অন্য স্থানতো আমি দেখিছোঁ যে গুৱাহাটী মহানগৰীত কৃত্ৰিম বানে কেনেধৰণে কৰিছে বাটপথসমূহ দুৰৱস্থা আৰু এয়া হৈছে হাতীগাঁৱৰ পৰিৱেশটো দেখুৱাইছোঁ চাওক বাহনসমূহ আচলতে অতি বিপদজনকভাৱে বাহনসমূহ লৈ যোৱা হৈছে দুচকীয়া চাৰিচকীয়া বাহনসমূহ অতি বিপদজনকভাৱে লৈ যোৱা হৈছে আৰু ইয়াত যিসকল লোক আছে তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে যে কেনেধৰণৰ সমস্যাত পৰে আৰু এইদৰে আচলতে যান বাহন আৰক্ষী জোৱানসকল আছে যান বাহন আৰক্ষী জোৱানসকলে এইদৰে আচলতে নিৰ্দেশ দিছে যে কোন দিশেৰে গ'লে আচলতে বাহনখন সুৰক্ষিত হৈ থাকিব পথৰ সমাজত পুনৰ উল্লেখ কৰিছোঁ যে এটা বেৰিকেড আপুনি যদি গণেশগুৰিৰ পৰা লালমাটি যায় এই বেৰিকেডটো পাব নতুবা আপুনি লালমাটিৰ পৰা গণেশগুৰি দিশলৈ যায় সেই স্থানতো বেৰিকেড পাব আপুনি এনেধৰণৰ এটা এয়া বাটপথৰ দুৰৱস্থা এয়া গুৱাহাটী মহানগৰৰ বাটপথৰ দুৰৱস্থা বিভাগীয় কৰ্তৃপক্ষ কোনো ধৰণৰ কাণসাৰ নাই কৃত্ৰিম বানৰ সমস্যাটো আছেই কৃত্ৰিম বান যোৱাৰ পিছত এনেধৰণৰ এটা দুৰ্ভোগ ভুগিব লগা এটা পৰিস্থিতি এইখিনি মুহূৰ্তত আহি পৰিছে গুৱাহাটী মহানগৰত আৰু এয়া হৈছে হাতীগাঁও পৰিৱেশ মই পুনৰ উল্লেখ কৰিছোঁ দেখিলেই এখন বাছ কিছু সময় আগতে গৈছিল বাছখনৰ যিজন হেণ্ডিমেন আছিল স্কুল বাছৰ হেণ্ডিমেনে এই বেৰিকেড অঁতৰাই তেওঁ পাৰ হৈছে বাছখন পাৰ হৈছে তাৰপিছত পুনৰ বেৰিকেডটো ৰাখিছে যাতে তাত এটা গাঁত আছে এনেধৰণৰ এটা দৃশ্য এতিয়া সুলভ হৈ পৰিছে গুৱাহাটী মহানগৰত আৰু এয়া হৈছে হাতীগাঁও পৰিৱেশ চাওক আপুনি দুয়ো কাষে আপুনি বেৰিকেড দেখিব এনেকৈ বেৰিকেড দি ৰখা হৈছে তীব্ৰ এটা যান জঁটৰ সৃষ্টি হৈছে এইখিনি মুহূৰ্তত এয়া হৈছে হাতীগাঁও পৰিৱেশ আৰু হাতীগাঁৱত এনেধৰণৰ এটা পৰিৱেশ এতিয়া এইখিনি মুহূৰ্তত সুলভ হৈ পৰিছে দৃশ্য সুলভ হৈ পৰিছে কৃত্ৰিম বানৰ সমস্যা গ'ল কৃত্ৰিম বানৰ পিছত এতিয়া বাটপথৰ সমস্যা এতিয়া জ্বলাকলা খুৱাইছে গুৱাহাটী মহানগৰবাসীক পাপৰি স্বাভাৱিকতে বিৰোধ পল আপুনি ইতিমধ্যে সেই দৃশ্যটো দেখুৱাইছে গতিকে যথেষ্ট হাহাকাৰ কৰিবলগীয়া হৈছে মহানগৰবাসীয়ে কিন্তু এই মুহূৰ্তত যদি আমি এটা কথা কম কেৱল হাতীগাঁও বুলিয়ে নহয় বিৰোধ পল আজি পল্টন বজাৰত যদি আপুনি চাই নুনমাটি নাৰেংগীৰ পৰা আৰম্ভ কৰি ইফালে 6 মাইলৰ আনফালে বেলতলা ৰোডতো এতিয়া প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে বেলতলা ৰোডৰ পেট্ৰল পাম্পৰ সন্মুখলৈ ওলাই যাব নোৱাৰি প্ৰকাণ্ড গাঁতৰ সৃষ্টি হৈছে কিন্তু কাইলৈ দিনটোত যদি বিৰোধ পল এগৰাকী ভাল নেতা মন্ত্ৰী আহে চৰকাৰী পক্ষৰ কোনোবা এগৰাকী যদি মন্ত্ৰী আহে প্ৰধানমন্ত্ৰীগৰাকী যদি আহিম বুলি কয় তেতিয়াহ'লে এই পথসমূহ এটা ৰাতিৰ ভিতৰতে আচলতে তেওঁলোকে সজাই পৰাই সুন্দৰ কৰি তুলিব পাৰে তেওঁলোকে নতুনকৈ বনাই দিব কিন্তু মহানগৰবাসী আজিৰ দিনটোত কেনেদৰে হাহাকাৰ কৰিবলগীয়া হৈছে সেই কথাসমূহলৈ আচলতে ভ্ৰক্ষেপ নাই চৰকাৰৰ নাই ভ্ৰক্ষেপ ব্যাগুম একোটা বিভাগৰ ঠিক আছে পানী হৈছে পানীয়ে ৰাস্তাসমূহ খাই পেলাইছে সেই কথাখিনি নৈ কৰিব নোৱাৰি কিন্তু পানী শুকোৱাৰ পাছতো অন্তত এই পথটো মেৰামতিৰ বাবে তেওঁলোকে লগে ব্যৱস্থা গ্ৰহণ কৰিব লাগে এনেকুৱা নহয় যে 12 মাহেই পানীৰ তলত থাকে এই পথসমূহ এদিনটো পানী শুকোৱাৰ পাছত এই পথসমূহ তেওঁলোকে নিৰ্মাণৰ কোনো ধৰণৰ মেৰামতিৰ ব্যৱস্থা আচলতে নকৰে এতিয়া যদি এগৰাকী চালক অকলে এখন বাহনত ওলাই আহে তেওঁ যথেষ্ট সমস্যাত পৰিব তেওঁৰ হতে এগৰাকী আৰু লোক থাকিবই লাগিব কাৰণ সেই বাহনখনৰ পৰা নামিব লাগিব বেৰিকেড আঁতৰাব লাগিব পাৰ হ'ব লাগিব আকৌ সেই স্থানত বেৰিকেড দিব লাগিব গতিকে সেই স্থানত দুৰ্ঘটনা সংঘটিত হ'ব বুলি বেৰিকেড যদি দিব পাৰিছে এই পথসমূহ নিৰ্মাণ কিয় কৰিব নোৱাৰে বিভাগে এতিয়া সকলোৰে মনত সেই প্ৰশ্নসমূহ আমি আপোনালোকক দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিছোঁ বিৰোধ পলক আমি ধন্যবাদো জনাইছোঁ বিৰোধ পলে পোনপটীয়াকৈ দেখুৱালে আমাক এই দৃশ্যটো আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা